আজি বৰ এয়া মগু দাইলৰ বৰ দি মই মেথিয়া আৰু মধুসূলেঙৰ তৰকাৰী বনাবলৈ লৈছোঁ। ইয়াত মেথি কুটি তেল বৰকেইটামান ভাজি ল'লোঁ। ভজাৰ পাছত এইখিনি ইয়াতে তেলটোতে মেথি কুটি দিছোঁ, বাকীখিনি আপোনালোকে দেখুওৱা নহ'লে অলপমান লৰালৰি হ'ল মোৰ। তাৰপিছত এয়া বিলাহীকণ দিছোঁ আৰু ইয়াত এতিয়ালৈকে একো দিয়া হোৱা নাই। তাৰপাছতে এইখিনি ঢেকীয়া আৰু মধুসূলেং আৰু এয়া আলু এয়া কাটি লৈছোঁ। এতিয়া এইখিনি ইয়াতে মই অকণমান দি দিম নিমখ। এতিয়া ইয়াতে মই অকণমান দি দিছোঁ নিমখ। নিমখ অকণমান দিব বেছি, যিহেতুকে শাকত নিমখটো কম হ'লেহে ভাল লাগে। তাৰপিছত এতিয়া এইখিনি মই শাকখিনি আলুৱে ইয়াতে তেলতে দি দিলোঁ, যিহেতু শাকৰ পৰাও পানী ওলাব নিমখটো দি দিলে শাকত থকা পানীখিনিৰে শাকখিনি সিজি যাব আৰু লগতে আলুটো সিজি যাব। তাৰপাছতহে মই হালধি আৰু বাকীবোৰ বস্তু দিম। এইখিনি অকণমান লৰাই পেলাই এতিয়া মই ঢাকন মাৰি দিম। ইয়াৰ পৰা যেতিয়া পানীখিনি ওলাই অকণমান শুকাব তেতিয়াহে মই ইয়াত হালধি আৰু বাকীবোৰ বস্তু দিম। এয়া দেখিছেনে আপুনি পানীটো ওলাই এতিয়া শুকালে। এতিয়া মই ইয়াত পাকেখিনি নিজে দিম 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 জিৰা গুড়ি হালধি গুড়ি আৰু দিম ধনিয়া গুড়ি আৰু একো নিদিওঁ। এইখিনি দি আৰু এই বুট মগুখিনি অকণমান থাকি গৈ মই এইখিনি পিছত খোৱা সময়ত আকৌ বনাই লওঁ। গতিকে ইয়াতে মই গতিকে চব দিয়া হৈ গ'ল আৰু ইয়াত এতিয়া মই দি এটা জলকীয়া এইটো মই গোটাই দি দিছোঁ, যিহেতুকে জ্বলাটো ইমানকৈ খোৱা নহয় আজিকালি বাবে খালে এটা এটা জলকীয়া লৈ খাব পৰা হয়। এতিয়া এইখিনি আলুটো সিজা নাই ভালকৈ, মই অলপমান এতিয়া উতলাই থোৱা গৰম পানী অকণমান দি দিছোঁ। আৰু এইখিনি 5 মিনিটৰ কাৰণে মানে সিজালৈকে অকণমান উতলিবলৈ দিম। এতিয়া ইয়াতে ঢাকন মাৰি দিম। এতিয়া ইয়াত আৰু অকণমান মই পানী এড কৰিছোঁ। আলুটো সিজাৰ পাছত জোখমতে পানী দি দিলোঁ আৰু দৰকাৰ হ'লে আপোনালোকে নিমখটো নিজৰ সোৱাদ অনুসাৰে দিব। আৰু ইয়াত মই এতিয়া 2-4টা বৰ দি দিছোঁ, যিহেতুকে আমি দুজনীহে সেইকাৰণে 5টা বৰ ইয়াত দি দিছোঁ। পানীখিনি উতলিব লগতে বৰটো ইয়াতে তৰকাৰীটো সুহাব অকণমান। এতিয়া মই এইখন অকণমান ঢাকি দিছোঁ। এই তৰকাৰীখিনি এতিয়া প্ৰায় হ'ল, এই ভাপটোৱে অকণমান
এতিয়া মই ইয়াতে অকণমান নামমাত্র চেনি দি দিছো, মানে যেহেতুকে টেঙা তরকারি তাত যদি এসুকুটমান আপনাদের চেনি দি দিয়ে তেতিয়া হলে টেস্ট আৰু ভাল হয়। বেছি নিদিব আৰু যিসকলে নেখায় নিদিলেও একো কথা নাই, কিন্তু যেহেতুকে বাড়িৰে বস্তু শাক বিদাল জলকীয়াটোও বাড়ির মাত্র বুটমগুকেইটা প্রসাদর আর এনেকে আমি মাঝে মাঝে খাই থাকো, আমার এই অসমিয়া থলুয়া খাদ্য, গতিকে আপনালোকেও বনাই চাব আর খাই পেলাই জানাবো আপনালোকে কেনেকুয়া পালে। সো মই এতিয়া এই গ্যাসটো অফ করে দিম। মোৰ ভিডিঅ'টো যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু বন্ধু বৰ্গৰ লগত শ্বেয়াৰ কৰি পেলাই ছাবস্ক্রাইব কৰিব যাতে মোৰ ভিডিঅ'বোৰ আপোনালোকে আৰু মই বনাবলৈ উৎসাহ পাওঁ। মানে ভাষাই নাইকিয়া হৈছে, কি বুলি ক'ম মই একো গম পোৱা নাই, গতিকে আজিলৈ আহিলোঁ, থেংক ইউ।